এৰিষ্ট স্বাগতম জনাইছোঁ মই জানে মোৰ আন এটা ভিডিঅ'লৈ। আজি আপোনালোকক মই ক'ম যে 5টা বেলেগ টিপছ আৰু বেলেগ ট্ৰিক্স গুগল প্লে ষ্টৰত আপোনালোকে নাজানা কেইটামান ট্ৰিক্স। সেইকেইটা ট্ৰিক্স আপোনালোকে জানিলে আপোনালোকৰো মনত ভাল লাগি যাব বা আপোনালোকক কিবা এটা শিকা যেন অনুভৱ হ'ব। বলক সেইকেইটা কি ট্ৰিক্স চাই লওক। প্ৰথমটো হ'ল গুগল প্লে ইনষ্টেণ্ট। তাত হ'ল আপোনালোকে ইণ্ডিয়াত বেণ্ড হোৱা বস্তু এটা কেনেকৈ খেলিব পাৰিব। তাৰপিছত কম ফ্ৰেণ্ডছ, আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীবোৰে আজিকালি বহুত বদমাছ আৰু বহুত ডিজিটেল স্মাৰ্ট হৈ গৈছে। সিহঁতক কিছুমান 18+, কিছুমান কিবা কিবি এডভাৰটাইজমেণ্ট আহি যায় সিহঁতৰ মাজত, কেনেকৈ আপোনালোকে সেইবোৰ ব্লক কৰিব। তাৰপিছত আপোনালোকক ক'ম যে এই আমাৰ যে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডবোৰ পেৰেণ্টছৰ মানে ল'ৰা ছোৱালীবোৰে ব্যৱহাৰ কৰি বহুত টকা নষ্ট কৰি দিলে। আপোনালোকে নিউজ পেপাৰটো দেখিব পাইছে। তাৰপিছত ফ্ৰেণ্ডছ, এইবোৰ কেনেকৈ আপোনালোকে বন্ধ কৰিব। তাৰপিছত আপোনালোকক মই ক'ম প্লে ষ্ট'ৰ বায়'মেট্ৰিক। লাষ্টত ক'ম ফ্ৰেণ্ডছ এইকেইটা ট্ৰিক্স কেনেকৈ আমি মানে কেনেকৈ চল্ভ কৰিম এইকেইটা প্ৰব্লেম, সেইকেইটা টিপছ এণ্ড ট্ৰিক্স ক'ম। ব'লক আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। প্লে ষ্ট'ৰৰ পৰা চব এপ ডাউনলোড কৰাৰ কোনো দৰকাৰ নাই। তাৰ আগতে আমি ট্ৰাই কৰি চাব পাৰোঁ এইটো এপ আমি ইউজেবল হয় নে নহয়, এইটো এপ আমি ইউজ কৰিব পাৰিম নে নাই। সেইটো চাবৰ কাৰণে ফ্ৰেণ্ডছ আমি ইয়ালৈকে যাব লাগিব গুগল প্লে ইনষ্টেণ্ট। গুগল প্লে ইনষ্টেণ্ট অন কৰিবলৈ আপোনালোকৰ মোবাইলত গুগল প্লে ষ্ট'ৰ অ'পেন কৰক। তাৰ কাষত আপোনালোকৰ একাউণ্টত যাওক, ছেটিংছত যাওক, তাৰপিছত আপোনালোকে জেনেৰেলত যাওক, তাৰপিছত ইনেবল কৰি দিয়ক। ইনেবল কৰি দিয়াৰ পিছত আপোনালোকে তাত গুগল প্লে ইনষ্টেণ্ট ইনেবল কৰি দিয়াৰ লগে লগে আপোনালোকে মোবাইলটো ৰিষ্টাৰ্ট কৰক। ৰিষ্টাৰ্ট কৰি পেলাই ট্ৰাই কৰি চাব পাৰে। আপোনালোকে ট্ৰাই নাও ক্লিক কৰক। ট্ৰাই নাও কৰি পেলাই আপোনালোকে গুগল ইনষ্টেণ্টৰ এতিয়া ফ্ৰেণ্ডছ 2 নম্বৰটো যিটো আমাৰ কাউণ্ট্ৰিত এভেইলেবল নাথাকে। ধৰক আমাৰ ইয়াত পাবজিটো এভেইলেবল নাই, বেণ্ড আছে, আমাৰ ইণ্ডিয়াত পাবজি বেণ্ড, তেন্তে আপোনালোকে কেনেকৈ সেইটো খেলিব পাৰিব ইণ্ডিয়াত। আপোনালোকক মই সেইটো কৈ আছোঁ যে আপোনালোকে ইণ্ডিয়াত খেলিব পাৰিব সেইটো VPNৰ দ্বাৰা। আপোনালোকে এটা VPN ডাউনলোড কৰিলে সেইটো আপোনালোকে খেলিব পাৰিব। একো পইচা দৰকাৰ নাই, একো নালাগে। আপোনালোকে অকল খালি প্লে ষ্ট'ৰত চাৰ্চ কৰি দিয়ক ফ্ৰী VPN। এনেকৈ ফ্ৰী VPN বুলি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ স্ক্ৰীণত ফ্ৰী VPN আহি যাব। ফ্ৰী VPN আপোনালোকে তাত যিকোনো ডাউনলোড কৰি লওক। ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে কানেকশ্যন কৰক। কানেকশ্যন কৰি পেলাই তাৰপিছত আপোনালোকে ফ্ৰেণ্ডছ ছেটিংছত যাওক। প্লে ষ্ট'ৰটো অ'পেন কৰক। প্লে ষ্ট'ৰটো অ'পেন কৰি আপোনালোকে ক্লিয়াৰ কৰি দিয়ক। যিখিনি ক্লিয়াৰ কৰি দি পেলাই আপোনালোকে চাৰ্চ কৰক আপোনালোকে যিটো ডাউনলোড কৰিব বিচাৰিছে। সেইটো চাৰ্চ কৰিলে আপোনালোকে পাই গ'ল। চ' ফ্ৰেণ্ডছ এনেকেই। তাৰপিছত ক'ম 3 নম্বৰ, পাবজিৰ পাৰ্চেছবোৰ কিনি বহুত পইচা এনে পঠাইছিল, কেনেকৈ আপুনি সেইবোৰ ৰোধ কৰিব পাৰিব। ইয়াত ফেমিলি অপশ্যন আছে। আপোনালোকে স্ক্ৰীণত দেখাৰ দৰে ফেমিলি অপশ্যন আছে। আপোনালোকে পাবজিত যেনেকৈ পইচাবোৰ ল'ৰা ছোৱালীবোৰে আপোনালোকৰ মানে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডৰ পৰা পইচাবোৰ খৰচ কৰিছিল, ইয়াত পাঞ্জাৱৰ এখন নিউজ পেপাৰ আপোনালোকে দেখিব পাইছে স্ক্ৰীণত। ঠিক এনেকৈ বায়'মেট্ৰিক এডিকশ্যনৰ দ্বাৰা আপোনালোকে সেইটো ৰোধ কৰিব কেনেকৈ পাৰিব। আপোনালোকে মোবাইলৰ ছেটিংছত যাওক। ছেটিংছত গৈ আপোনালোকৰ যিখন একাউণ্ট আছে ছেটিংছত গৈ পেলাই অথেণ্টিকেশ্যন অন কৰক। অথেণ্টিকেশ্যন ফিংগাৰপ্ৰিণ্ট লাগিব, কিন্তু আপোনালোকে সেইটো ফিংগাৰপ্ৰিণ্ট আৰু নহ'লে আপোনালোকৰ পাছপৰ্ট লাগিব। সেইটো আপোনালোকে জেনেৰেলত গৈ অথেণ্টিকেশ্যন অফ কৰি সেইটো বায়'মেট্ৰিক অথেণ্টিকেশ্যন সেইটো অন ঠিক এইখিনিতে এটা পাছৱৰ্ড লাগিব। এইটো পাছৱৰ্ড থাকিলেহে আপোনালোকৰ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডেৰে ট্ৰেঞ্জেকশ্যন কৰিব খুজিলে গুগলৰ পাছৱৰ্ড বিচাৰিব। চ' ফ্ৰেণ্ডছ এনেকৈ। তাৰপিছত ক'ম 4 নম্বৰ, ফ্ৰেণ্ডছ পেৰেণ্টছ কণ্ট্ৰলৰ দ্বাৰা আপোনালোকে ডিচাইড কৰিব পাৰিব যে আপোনালোকৰ মোবাইলত কোনটো এপ শ্ব' হ'ব। তাৰ কাৰণে আপোনালোকে ছেটিংছত যাওক। ছেটিংছত গৈ পেলাই আপোনালোকে তাত দেখিব পাইছে ফেমিলিত গৈ আপোনালোকে সেইটো পেৰেণ্ট কণ্ট্ৰলছত আপোনালোকে সেইটো এনেবল কৰি দিয়ক। এনেবল কৰি দিয়াৰ পিছত আপোনালোকে চিলেকশ্যন কৰিব পাৰিব। আপোনালোকে তাৰ আগতে এটা পিন দিব লাগে। আপোনালোকে সেইটো আপোনালোকৰ মতে পিন দিয়ক। পিন দি পেলাই আপোনালোকে চিলেকশ্যন কৰি দিয়ক আপোনালোকৰ এজ অনুযায়ী। আপোনালোকে কিমান এজলৈকে চিলেকশ্যন কৰিব পাৰিব। আপোনালোকে এইটো পিন দি পেলাই এনেকৈ অন কৰি দিয়ক। এপছবোৰ চাওক আৰু এনেকৈ এজবোৰ আপোনালোকে চিলেকশ্যন কৰি দিয়ক কোনটো এজলৈকে আপোনালোকে আপোনাৰ মোবাইলত চাব পৰা কৰি দিব। চ' ফ্ৰেণ্ডছ এনেকৈ কৰক। আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভাল পালে লাইক কৰক, কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যন বেল আইকনত ক্লিক কৰিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ। গুড বাই, জয় অসম।